ইফালে জনতা ভৱনত মুখ্যমন্ত্রীৰ কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত গ্ৰন্থ উন্মোচন দিনদয়াল উপাধ্যায় ৰচনা সমগ্ৰ নামক গ্ৰন্থখন উন্মোচন মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা আমি পুনপুটীয়াকৈ আপোনালোকক সেই অনুষ্ঠানৰ মাজলৈ লৈ গৈছো তেতিয়া আমি বহুখিনি সফল হ'ব পাৰিম অসমৰ এজন বিশিষ্ট লিখক অৰূপ দত্তন ইংৰাজীত এখন লাচিত বৰফুকনৰ বিষয়ে তেখেতৰ ষ্ট্ৰেটেজি ৱাৰফেয়াৰ সমগ্ৰ দিশ সামৰি এখন সুন্দৰ পুথি তেখেতে প্ৰকাশন পৰিষদৰ আগ্ৰহত লিখি উলিয়াইছে যিহেতু হি ইজ কনচিডাৰ্ড টু বি ওৱান অফ দ্য অথেণ্টিক অথৰ এতিয়া অৰূপ দত্ত ডাঙৰীয়াৰ পুথিখন প্ৰকাশন পৰিষদে ভাৰতৰ 24টা ভাষাত সাহিত্য একাডেমী বঁটা বিজয়ী অনুবাদকসকলৰ দ্বাৰা অনুবাদ কৰাৰ প্ৰচেষ্টাত তেখেতসকল আগবাঢ়িছে আৰু মই ভাবোঁ যে বাই দ্য এণ্ড অফ দিছ ফাইনেন্সিয়েল ইয়াৰ এপ্ৰিল বা মে'ৰ ভিতৰত বা জুনৰ ভিতৰত আমি উইদিন নেক্সট ছিক্স মান্থ ছেভেন আমি খুব সোনকালে 24টা ভাষাত আমি লাচিত বৰফুকনৰ কিতাপ আমি উলিয়াম তাৰপিছত আমি সেই সেই ৰাজ্যত গৈ এই কিতাপকেইখন উদ্বোধন কৰিম যাতে লাচিত বৰফুকনৰ বিষয়ে আমি ভাৰতীয় ভাষাত আমি জনাব পাৰোঁ চ' আমি এপাৰ্ট ফ্ৰম অল আদাৰ এক্টিভিটি আমাৰ এই চৰকাৰখনে উই আৰ অলছো এংগেজ ইন ভেৰি ছিৰিয়াছ এফৰ্ট অৰ ছিৰিয়াছ স্কলাৰ্ছিপ এক্টিভিটি ইন ডিফাৰেণ্ট পইণ্ট অসমৰ ৰাজনৈতিক বুৰঞ্জী এখন আমি দুই এদিনতে প্ৰকাশ কৰিম আই থিংক উই ৰিচ আপ টু 1990 আমি তাৰ বিষয়ে আমি আগবাঢ়িছোঁ প্ৰকাশন পৰিষদে লাচিত বৰফুকনৰ কাম শেষ কৰিছে এই ধৰণে বিভিন্ন পৰ্যায়ত আমি বিভিন্ন ছিৰিয়াছ কাম কৰি আছোঁ আৰু আজি মই প্ৰকাশন পৰিষদক ধন্যবাদ জনাম যে লাচিত বৰফুকনৰ যি আমি প্ৰজেক্ট দিছিলোঁ তেখেতসকলক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।